পানি কিন্তু ইমান আশা কৰি আহিছিলো হাত ধুবলৈ গাইছ পানীৰ অৱস্থা গাইছকচোন পানী পানী লাগি গাইছ বহি আছো আমি হিলত মানে হিলৰ ওপৰত বহি আছো চাৰিওফালে যেটো হিল তো এইফালে আছে শৰ্মিলা কেনেকুৱা লাগিছে শৰ্মিলা বহুত ভাল লাগিছে ক'ত যা দেখোন এইটো হে হাই ফ্ৰেণ্ডছ কি খবৰ আপোনাৰ আশা কৰা কলে বহুত বেছি ভালে আছে আৰু এইফালে আছে ৰন্দীপ ভাই তো আমি দুজন মানে আমাৰ কলেজত বৰ্তমান আছো মানে কি হল আজি যাবলৈ ওলাইছো আমি মানে আমাৰ ডিপাৰ্টমেন্টৰ পৰা আমি যাম আজি পিকনিকত আৰু পিকনিকত যাম ক'ত ৰন্দীপ ভাই ৰাইমনাত ন তো গাইস আজি মানে পিকনিকত যাম আমি ৰাইমনাত মানে আমাৰ ডিপাৰ্টমেন্টৰ পৰা আমি যাম আজি ৰাইমনা পিকনিক স্পটত আৰু এতিয়া আমি আছো আমাৰ কলেজত গেটৰ সন্মুখত মানে বাছ মানে ৰখা আছে তো এতিয়া যাম আৰু এতিয়া যাই বাছত উঠি জুতি একদম তাতে যাম তাতে যাই একদম গোটেইখিনি সিন দেখুৱাম কেনেকুৱা কি আৰু পিকনিক স্পটটো কেনেকুৱা আপোনালোকে যাব পাৰে না নাই গোটেইখিনি দেখুৱাম ভিউ ডিটেইলছ তো ভিডিওটো আগলৈকে চাই থাকক গাইস গেটৰ বাহিৰত ৰখা আছে বাছ আপোনালোকে চাব পাৰিছে নিশ্চয় তো এতিয়া যাম তো চাই থাকক আৰু ব্লগটা গলে গাইস আমি ড্যান্স কৰে আহি পালো ৰাইমনা ন্যাশনাল পাৰ্ক তো আপনাদেৰ চাব পাৰে সন্মুখত আছে ৰাইমনা ন্যাশনাল পাৰ্ক লেখা আছে সাইনবোৰ্ডত আপনাদেৰ নিশ্চয় দেখিব পাৰিছে কিন্তু ইয়াতে আহি মানে বহুত ডাঙৰ বিপদত পৰিলো আমি তো আপোনাক কৈ আছো তো ব্লগটো কন্টিনিউ চাই থাকক গাইস আপোনাদের তো গাইস আমি আহি পালো এটা রাইমনা পিকনিক স্পটত আৰু এইফালে আছে বিকু ভাই হ্যালো গাইস তো মানে আমাৰ অবস্থা বেয়া কিয়নো গাইস আমি গৈছিলো ৰাইমনা পিকনিক স্পটৰ মানে মেইন গেট যে আছিল মেইন গেটৰ সন্মুখৰ পৰা আমাক ঘূৰাই দিছে মানে কি হল তাতে মানে পিকনিক স্পটটো বন্ধ আছিল তাৰ পথৰ মাজত নামে দিছে আমাক চাওক গাইস পথৰ মাজত বৰ্তমান আছো আমাৰ মানে দুখন বাছ এই আগত ৰখা আছে এইফালে তো আপোনাক ওলে দেখাই দিম গেটখন বন্ধ কৰা আছিল আৰু বহুত পাৰমিশন লোৱাৰ পিছত আমাক মানে ভিতৰলৈ সোমাব নিদিলে কিন্তু এতিয়া কি কৰিম উপায়টো নাই বহুত ভোক লাগিছে আইবনৰ ওচৰতে মানে এটা জায়গা আছে ধুনীয়া মানে অলপ ধুনীয়াও নহয় ক'ব পাৰি তো এনেকুৱা অলপমান জায়গা আছে তো তাতে আহিলো আপোনাৰ জায়গাটো দেখাই দিও গাইস চাওক চাৰিওফালে হিল কেৱল যিমান দূৰ চকু যায় গোটেই চাৰিওফালে হিল আৰু গাইছ চাওক কিমান কলগছ গাইছ দেখছে না কিমান কলগছ আৰু আমাক টিফিন দিছে টিফিন আমি ইয়াতে খাব আহিছোঁ গাইছ চাওক কলপাতৰ টিফিন এটা আছে কণী তিনজনৰ তিনটা আমাৰ কণী আৰু ব্ৰেড আৰু জেম ক'ত লৈ আহিছে আজি কলৰ বাগান চাবলৈ আহিছোঁ এইফালে আছে ৰন্দীপ ভাই কেনা এক্সপেৰিয়েন্স কেনা একদম বকবাস কেনা ভাই এক্সপেৰিয়েন্স কেনা জীৱনলৈকে মন থাকিব মত আহিছিলো ৰাইমনা ন্যাশনাল পাৰ্ক চাম লগতে হাতি চাম গড় চাম ভালুক চাম আৰু কিবা কিবি আৰু যিবিলাক থাকে গাইছ আপোনালোকে জানে কি থাকে ন্যাশনাল পাৰ্কত কিন্তু আহি চাই আছো গোটেই হিল হিলৰ পানী পানীও নাই গাইছ হাত ধুবলৈ পানী নাই টিফিন খাইছো তথাপি হাত ধুবলৈ পানী নাই সেইকাৰণে মানে ওচৰতে পানী থকা বুলি ক'লে তো তাতে যাই হাত ধুব লাগিব গাইছ কি আৰু কম গাইছ কিমান গাড়ী চাৰিওফালে কেৱল নদী নদী না কি নদী নহয় বৰষুণৰ পানী গাইছ এইফালে আছে বৰষুণৰ পানী আৰু গোটেইটো চাৰিওফালে কেৱল শিলে শিল বগামাটি গাইছ এই জায়গাটোৰ নাম দিয়া নাই তো আমি নতুন এটা নাম দিম বুলি ভাবছো বগামাটি লাইট বুলি তো গাইছ হাত ধুব লাগিব ইয়াতে আৰু কি কৰিম উপায়টো নাই যিহেতু মিনাৰেল ওয়াটাৰৰ শেষ ওচৰতে আছিল পানী কিন্তু ইমান আশা কৰি আহিছিলো হাত ধুবলৈ গাইছ পানীৰ অৱস্থা গাইছ চাওকচোন পানী পানী না কি গাইছ চাওক মিনাৰেল ওয়াটাৰ গাইছ আপোনা পানী পানী গাইছ হাত ধুবলৈ নাই গাইছ গোটেই লেতেৰা পানী গাইছ চাওক কি কম আৰে গাইছে যে লাগটোৱে গাইছে বেয়া আজি গাইছে কাৰ মুখ চাই যে উঠিছিল ন কি আৰু মোৰ গাইছে মোৰ তো লাগ বেয়া এই লোকৰ লাগ বেয়া গাইছে মিউজিক গাইছে আমাৰ তো লাগ বেয়া তাৰ লগতে মেথ ডিপাৰ্টমেণ্টৰ লাগ বেয়া গাইছে মানে আমাৰ ডিপাৰ্টমেণ্টৰ লগতে মেথ ডিপাৰ্টমেণ্টৰ আহিছিলে ইমান মানে আশা কৰি আহিছিলো আপোনালোকক ৰাইমনা পাৰ্ক দেখাম বুলি কিন্তু হৈ নুঠিল কি কৰিব আৰু আমাৰো দোষ নাই ছাৰৰ দোষ নাই আগত চাওক গাইছ মানে কেৰেঙে মানে জিচিবি ন জিচিবি না কেৰেং এইটো কেৰেং না জিচিবি নাজানো আৰু গাইছ তো ফকলেন গাইছ কেৰেঙো নহয় জিচিবি নহয় ফকলেন বুলি তো আগত ফকলেন গাইছ ফাইনেলি নদী আগত নদী আছে তো আপোনাক দেখাই দি আছো যেতে মই জাপ মাৰিম গাইছ জাপ মাৰিব মন যায় আছে জাপ মাৰিব মন যায় আছে আজি গাইছ আগৰ নদী পালো তাৰ গোটেই চাৰিওফালে কেৱল পাথৰ গোটেই পাথৰ গাইছ ৰন্দীপ ভাই কেনেকুৱা লাগিছে ভাল লাগছে না চলে আৰু ভাই কেনেকুৱা মোটামুটি চলে দেখোন মডাৰৱান ভাই এটা ইম্পৰ্টেণ্ট কথা আপোনাক কৈ দিওঁ যদি কোনোবাই যদি ৰাইমনা নেশ্যনেল পাৰ্কত যদি আহিব বিচাৰে তেতিয়াহ'লে আগতে মানে ইনফৰ্ম কৰি ল'ব মানে খোলা আছেনে নাই না কিবা কিবি আগতে ইনফৰ্ম কৰি ল'ব গাইছ নহ'লে আমাৰ নিচিনাকৈ আপোনালোকৰ অৱস্থা হ'ব গাইছ তো এতিয়া আগত যাও আৰু আগত কিবা কাবাই কাবাই ফটো ফটো উঠি আছে তো বহি আছো আমি হিলত মানে হিলৰ ওপৰত বহি আছো চাৰিওফালে যেটো হিল তো এইফালে আছে শৰ্মিলা কেনেকুৱা লাগিছে শৰ্মিলা বহুত ভাল লাগিছে এইফালে আছে ফৰিদা ফৰিদা কেনেকুৱা লাগিছে বহুত ভাল আৰু এইফালে আছে দাদা আমাৰ সিনিয়ৰ দাদা হয় কেনেকুৱা লাগিছে দাদা নাথিং এলস গাইজ ক'বলৈ ভাষা নাই আৰু আগফালে মানে দুজন ফ্ৰেন্ড আহি আছে তো এই লগৰ পৰা সুধিম কেনেকুৱা লাগে সুধিম সবৰে একদম মনচন সবৰে বেয়া কি উপায় নাই কি এৰকম তো এইফালে আৰজন দাদা আহি পাইছে কেনে কৰাইছে দাদা এনেকুৱা জাগা মই জীৱনত দেখা নাই সুন্দৰ জাগা কি কম আৰু কবলে পাথৰ আৰু পাথৰ মানে গাইস মানে এইফালে মানে দুজন বাইদেউ আহিছিল বাইদেউৰ পৰা নাম মানে কিবা নাম কল এই ঠাইখনৰ নাম মানে কিবা কুচিং মুচিং নেকি না কিবা এনেকুৱা নাম কলে গাইস তো নামো নাজানো কিবা নাম কলে উপায় নাই গাইস আৰু ইয়াতে যেটো আজিৰ লাগতই বেয়া আছিল তথাপি মানে আমি ইয়াতে আজি খানা মানে পিকনিক ইয়াতে কৰিব লাগিব মানে পইচা बर्बाद টাইম बर्बाद তাৰ লগতে আৰু আমি ৰেডিংয়ে যাম কি কম আৰু হেই আৰু আহিলো আমি পানীত গাইস পানী চক পানী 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 কিমান চিকচিকা পানী গাইস চক পানী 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 এবাৰ আছে ৰেখা ৰেখা পানী পানী মই দেখাই নাই দেখা নাই তো এৰে পানী দেখা নাই কিটো কৈছো এৰে পানী দেখা নাই মানে আমি পানী বেছি বেছি এবাৰ পানী পা নাই হাত ৰ গাইজ ইয়াতে বাস কৰা মানুহবিলাকে বহুত কষ্ট কৰে গাইজ কিয়নো গাইজ চাওক আপোনালোকে দেখিব পাইছে নিশ্চয় বহুত দূৰৰ পৰা মানে খৰিলৈ আহি আছে আৰু সেই মানুহজন মানে বয়সীয়াল মানুহ হ'ব তথাপিও ইমান কষ্ট কৰি আছে এতিয়াও লেজ নোহোৱা কুকুৰ লেজ নাই বেচাৰা গাইজ বৰ্তমান আছে বাহৰ তলত গাইজ চাও কি কম আৰু গাইজ 200 কিলোমিটাৰ মানে আমাৰ ঘৰৰ পৰা 200 কিলোমিটাৰ 200 কিলোমিটাৰ দূৰত আহি আমি বাহৰ তলত বহি আছো কি আৰু কম ইমান মানে বেয়া লগা অৱস্থা আমাৰ কি আৰু কম গাইজ মানে আমাৰ মানে ঘৰৰ পিছফালে কিজানি ইয়াতকৈ ভাল জেগা আছে গাইজ আৰু নদীবাৰ ঘৰৰ এইফালেতো কি ক'ম নদীবাৰ ঘৰৰ ফালে মানে পাহাৰ আছে বহুত ধুনীয়া জেগা আৰু এতিয়া আহি মানে 200 কিলোমিটাৰ দূৰত আহি আমি এতিয়া বাহৰ তলত বহি আছো চাৰ্ট খুলি আৰু তাহান মানে বহাৰ বহাৰ মানে বঢ়িয়া এটা জেগা পাইছো আমি এতিয়া বঢ়িয়াকৈ বহি আছো তিনিজনে ইয়াৰে বুঢ়াবিলাকে ইয়াত বহি বহি বিৰি খায় গাইজ আৰু ইয়াতে ৰাখিছে আমাৰ বাছ দুখন এখন হ'ল আমাৰ ডিপাৰ্টমেণ্টৰ আৰু এখন হ'ল মেটছ ডিপাৰ্টমেণ্টৰ তো তাতে মানে খানাৰ যোগাৰ কৰি আছে ক'ত যা দেখোন ক'ত যাই আছা বাহৰ তলত টাউনত আহিব পৰা নাই এই যা ক'ত কি কৰি দেখোন গাইজ এতিয়া আহিলোঁ আমি খাবলৈ তো এতিয়া সোনকালে একদম খাব লাগে আৰু ঘৰত যাব লাগে কিয়নো গাইজ একদম ভাল লগা নাই ইয়াতে থাকি তো খাওঁ আৰু সন্দীপ ভাই কেনেকুৱা ভালে টিকু ভাই কেনে সন্দীপ ভাই বেলেগ যি হওক খানা ঠিক হৈছে না খানাটো ঠিক হৈছে